নমস্কাৰ ভাইব্ৰেটো গীতে মাতে এই অনুষ্ঠানলৈ মই অভিজিৎ বৰুৱা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ মাজত উপস্থিত আছে আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আপোনাৰ আৰু মোৰ সকলোৰে প্ৰিয় দীক্ষু আৰু লগতে আমাৰ অসমৰ জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামী নমস্কাৰ ৱেলকাম দীক্ষু ৱেলকাম নিশিতা টু আৱাৰ শ্ব' ভাইব্ৰেটো গীতে মাতে অভিজিৎ বৰুৱাৰ সৈতে প্লিজ হাই গোস্বামী থ্যাংক ইউ দীক্ষু তোমাক মই আপুনি কম না তুমি কম আচ্ছা দীক্ষু আমার এই শোটোত আহি তোমার কেনেকুৱা লাগিছে খুব ভাল লাগিছে নাইস সেটিংস এটা বেলেগ ধরনের পরিবেশ আৰু আপোনাৰ লগত বোধহয় মোৰ এইটো প্ৰথম ইণ্টাৰভিউ ৰাইট ৰাইট জীৱনত প্ৰথম এনেকুৱা শ্ব' এটা আপোনাৰ লগত কৰিছোঁ তো মোৰ কাৰণে এটা ভাগ্য সৌভাগ্য সেইকাৰণে বেলেগ এটা লাগিছে আজি পৰিৱেশটো এণ্ড দুয়োজনকে একেলগত পাইছোঁ নিশিতা মানে আমাৰ অসমৰ হয় নিশিতাও আছে ময়ো নিশিতাৰ লগত চাগে আজি প্ৰথম এনেকৈ আমি দুটাই আহিছোঁ নেকি প্ৰগ্ৰেমত মানে এনেকৈ টক শ্ব'ত আৰু টক শ্ব'ত চ' হাউ ডু ইউ ফিল খুব ভাল লাগিছে অভিজিৎ দা আৰু এনেও সংগীতৰ পৃথিৱীখনত আমি থাকিলে বা সোমাই পৰিলে আমাৰ নিজৰ মনটো সতেজ হৈ যায় পজিটিভ হৈ যায় মিউজিক বুলি ক'লে গান বুলি ক'লে আমি আমি সব ষ্ট্ৰেছ পাহৰি যাওঁ আমি সব আমাৰ নেগেটিভ থটছবিলাক নাইকিয়া হৈ যায় গতিকে এনেকুৱা এটা অনুষ্ঠানত যিটো অনুষ্ঠান খালি গানেই আছে দুগৰাকী প্ৰসিদ্ধ সংগীত শিল্পী বহি আছে ইয়াত ইমান ভাল ভাল মিউজিচিয়ানসকল আছে গতিকে এনেকুৱা এটা এটমছফিয়াৰত আহিবলৈ পাই আপোনাৰ লগত কথা পাতিবলৈ পাই খুব ভাল পাইছোঁ দীক্ষুকো একজেক্টলি মই বহুত দিনৰ পাছত লগ পালোঁ যদিও আমি কাম কৰিছিলোঁ বাৰু তথাপিও তেনেকৈ টক শ্ব'ত আমি প্ৰথম বহিছোঁ গতিকে ভাল অভিজ্ঞতা ভাল আচ্ছা আৰু আজিকালি তো তোমাৰ গুৱাহাটীত মানে যদি মই যতে যায় মোকে দেখে যতে ততে তোমাকে দেখা পাওঁ মানে এইটো হোৱাট ইজ দ্য ৰিজন বিহাইণ্ড দিছ ৰিজনটো হৈছে এতিয়া ছিষ্টাৰে মোক গোটেই লগাই দিছে এতিয়া কিন্তু সবে এণ্ডৰ্চ কৰাৰ কাৰণে তোমাকে বিচাৰে মানে এইটো মানে ডিউ টু ইয়াৰ ফেচ ফেচ ভ্যালু আচলতে কি হয় যেতিয়া কিবা এটা আমি অনুষ্ঠান এটা মানে প্ৰডাক্ট এটাৰ লগত আমি আমি এছ'চিয়েট হওঁ সেইটোত আমাৰ অকল বিজনেছ মানে পইণ্ট অফ ভিউৰে নহয় এটা সম্পৰ্ক এটাও স্থাপন হয় গতিকে আজি ছাপ'জ মই যিটো ব্ৰেণ্ডত এতিয়া আপুনি দেখি আছে মোক চেষ্টাৰ মচালাত চবেই দেখে ইনফেক্ট প্ৰাগতো তেওঁলোকৰ এছ'চিয়েশ্যন আছে চ' তেনেকুৱা এটা ব্ৰেণ্ডৰ লগত নিজে এছ'চিয়েট হৈ বা এটা সম্পৰ্ক স্থাপন কৰি মোৰ নিজৰো এটা এটা বেলেগ অভিজ্ঞতা এটা মই শিকিছোঁ আৰু নিজেও নিজৰো ভাল লাগে যেতিয়া ওলাই যাওঁ আৰু আটাইতকৈ ভাল লগা কথা যেতিয়া আমি গাড়ীত বহি যাওঁ মোৰ হাজবেণ্ডে শায়নে যেতিয়া গাড়ীখন চলায় আৰু মোৰ পোৱালিটো কোচত বহে তাৰপিছত যেতিয়া হৰ্ডিং দেখিবলৈ মামা মামা পাপা মামা পাপা মামা একদম এনেকৈ দেখুৱায় তেতিয়া তাৰ অভিজ্ঞতাটো আৰু ভাল মানে সেইটো হেপিনেছটো মানে বুজাব নোৱাৰা হেপিনেছ এইফালে গৈ পেলাই যেতিয়া গণেশগুৰিত গৈ পেলাই জি এছ টোত কিমান ভাল পায় গতিকে থাকোচোন কেইদিনমান ওপৰতে তেনেকে